Nungkan bunyi sila gubang bat ya bunyi sarafi. Maka fungsi sobat ya bunyi sandung. Jadi nungkan lima kuna sembilan. Hagema bunyi dari ya. Thamnya fungsi apa sarau? Jadi bang thamnya bau dong. Jang bapa sarau bini kai bang sing thamnya bau dong. Donai angin pingin negara rau, rau tu kapai. Beo kayo, nuntang muni, nuntang muna, nuntang muni. Kamani mau no takui. Jom, tetap ni saudari rau, boleh tu pun nak negara rau pun anggu. Mana yang raja raja nuntang mun? Nunthang bunyi berjang, bebasarau. Ibu besar kah, kalam thargon. Aro, jang boruaro oboru. Gasaibu khunse ganane, daugalang nunthoi. Sabda rais. Ami ganu, jepunroda besar. Hatla nama kene lamar. BTC बाकी रही जो प्रोत्साहन करने आई से कोई शरण नहीं पक्षों अमर प्रोत्साहन करने आई से जार करना में एक बार उपजुक्त होना है खोची टाइम होता में एक बार हर ग्रामा मुखिनारी दंगरिया उसी जवाब दें है ना नहीं पूर्ण हमार दें जी हमार भूत बोला कि वो भूतों हमारे हर ग्रामा मुखिनारी के पुनरो बसरार खोते ना मैं डांगल धोरीन धोरीन मैंने कहा है धोरीन अमी पुनरो बसरार खोतियां हर ग्रामों फिलहाल एक डांगल धोरीन माले लग रहा है ये राजा निम्नलिखित हर ग्रामों फिलहाल या जैसे बांधी गले बंगम बोटे गले ग्राफ बंगम सो गले दंगम बेबराव भूचिंग थोड़ी जंग गले में मंदों एवं फाला गुगले भाई बेवफाला बेबराव बिठाना जाना गया है हफ्ता भाई है ना भाई हमें उन्होंने मेरे भाई कहीं चले भाई पूरा भाई कहीं से मैं ईमान बस और हाथगला मुखलारी मैंने खेला नहीं पना सिर के तुम क्या खेला रे लोग छोड़ा खेले चल हो जाना है राजनाथ जो भी बहुत खेला फिलहाल जो भी ये तापाते टीमों जो भी प्लेयर रोनम थके अब ये तार गोरम थके खेलो मजा भाई जानो खेलियो मजा ना पाए दौर होगे साबुलों ये भाव ना पाए ना भाई जानो जान करना हागला मोहल्ले एक बार नरम ईमान दिन नरम नरम खेले एक बार खेल खेली चाहते ही माने माने बहुत भाले भाई सिर एक बार किंतु हागला मोहल्ले में नरम भाभी सिर जब बहुत बड़े मूल को छेसक के छत खिलाड़ी का कैसा होगा किंतु कि एक बार बहुत खेल लेते लगे हागला मोहल्ले के प्रमुख बड़े बहुत दाहर खिलाड़ी कंपनमान हो गए थे, कौन हमारे टीम को है, कौन हमारे टीम में हुआ है, तब पाक पाई नहीं हुआ है इसे, हो जाना ही। हाँगाम होने के जीत की एक मुद्दा को वो और पुष्कर को है कोटे पावल जाके बैलेक कर पाए, नहीं जानो? मार्गों तक एक दिन को ये सीखी जाने, ये अमी पोसिस्टा वाले सब बिस्तर से पाई जाम, नहीं � कोना बोलो जीरो, अमिशोल लिस्टा, ही किंतु टीपीए तीसरे स्वाइट लिस्टा साइटर दिया ही नहीं, साइटर जो भी दिया नहीं शोल लिस्टा क्या नगेश हो, तब ना पागल नहीं चला ना ही, पागल हो चें, है करना मुझे कुछ त्याग जो दिया बस सरकार को रे कोर्ट को रे दबे, त्याग तो सरकार को ही वही नुआरे, अमी तो सरकार को रीम आरो आमिष सरकार बोली ले हाथ दबा के बोले ले जीतू मरे पागल ही चे ते उन माथा तो ठीक कर कर ना मित्यास पर मेंटल हॉस्पिटल का लोई जाम आरो ताले खोर सा तो जिम्मा खोरा थोए खोरा सामी इन्हीं बोल बोला ब्रावो हम बोले नहीं जानो ते वो तो जन मानो बीच से ये तो बासिंदा नहीं जानो ते उन भूती बोला जीवो
জানিবাম শ্রদ্ধা রাইজ, আজি মই আপোনালোকৰ সন্মুখত থিয় দিছো যে বড়োশ্বৰ সমষ্টিত আমাৰ বড়ো ভাইসকলৰ ভোট প্ৰায় 24,000 আছে, আৰু আমাৰ মাইনৰিটি ভাইসকলৰ ভোট আছে প্ৰায় 19,000। মই জানো, এতিয়া মই ক'ব বিচাৰোঁ, আজিৰ সভাত দেখা পাইছো বাৰে বৰণীয়া ফুলনি এটা। মই জানো আজিৰ সভাখন বাৰে বৰণীয়া এটা ফুলনি, ইয়াতে হিন্দু মানুহ, অসমীয়া হিন্দু মানুহ দেখা পাইছো, মুছলমান মানুহ দেখা পাইছো, বড়ো মানুহ দেখা পাইছো, আদিবাসী মানুহ দেখা পাইছো, বিভিন্ন এটা বাগিচাত যদি এটা ফুল ফুলৰ কালাৰ থাকে, এটা ফুল বাগিচাখন শুৱনি নহয়। নহয় জানো বাগিচাত সকলো ধৰণৰ ফুলে থাকিলে কি হয়, বাগিচাৰ শুৱনি হয়। সেইকাৰণে আমি আজিৰ সভাখন চাই আমি আজি ক'ব পাৰোঁ যে আমাৰ বড়োশ্বৰ 20 নম্বৰ বড়োশ্বৰ সমষ্টিটো আমাৰ পবিত্ৰ ডাঙৰীয়া জিতি যোৱা বুলি আমি ঘোষণা কৰিব পাৰোঁ। কাৰণ পবিত্ৰ বসুমতাৰী ডাঙৰীয়া আজিৰ তাৰিখত এই বড়োশ্বৰ সমষ্টিত তেওঁ কণ্ঠেৰে দিয়া কোনো নায়িকা লাল ওলোৱা নাই। মই আমাৰ মাননীয় ভাই বন্ধুসকলক ক'ব বিচাৰোঁ, মাননীয় ভাই বন্ধুসকলক ক'ব বিচাৰোঁ, চাওক আজি হাগ্ৰাম অভিযানীৰ মই অলপ আগতে কৈছোঁ তেখেতৰ কি হৈছে, মানে মেণ্টেলিটি ঠিক নাই, যাৰ কাৰণে এক একবাৰ এক একটা কয়। মই কিছুমান সময়ত মিডিয়া বন্ধুসকলৰ জৰিয়তে কিছুমান প্লেচমেণ্ট দি থাকোঁ, আপোনালোকে নিশ্চয় শুনিবলৈ পাইছে যে মই এটা কথা কৈছিলোঁ যে হাগ্ৰাম অভিযানী ডাঙৰীয়া মাজে সময়ে আবুল তামোল বকি থাকে নহয়। যোৱা 2020 চনৰ 27 তাৰিখত যিটো BTR চুক্তি হৈছিল, এই BTR চুক্তিটো হাগ্ৰামলৈ চৰি কৰিছিল নাই কওকচোন আপোনালোকে, কৰিছিল নহয় জানো? হাগ্ৰাম মহলে ডাঙৰীয়াই উদ্দেশ হিচাপে চৰি কৰিছিল, কিন্তু সেইদিনাখন কোৱা নাছিল যে এই BTR চুক্তিটো ভুৱা চুক্তি, কৈছিল জানো? কোৱা নাই, সেইদিন কোৱা নাছিল এই BTR চুক্তিৰ জৰিয়তে বড়ো ভূমিকাৰ মুছলমান অনাবৰ আৰু বড়োসকলৰ মাজত সংঘাত সৃষ্টি হ'ল কোৱা নাছিল, কৈছিল জানো? কোৱা নাছিল BTR চুক্তিৰ দিনাখন তেখেতে কোৱা নাছিল যে এই চুক্তিৰ জৰিয়তে বড়ো আৰু অনাবৰৰ মাজত সংঘাত হ'ব, এতিয়া তেখেতে কিয় কয়? তাৰ কাৰণে মই কৈছোঁ তেওঁ পাগল হৈ গৈছে, তেওঁ চিফ হৈ থকাৰ আৰু নৈতিক অধিকাৰ তেওঁ নোহোৱা হৈ গৈছে। শ্ৰদ্ধা ৰাইজ, হাগ্ৰাম অভিযানে ডাঙৰীয়া মাজে সময় কৈ থাকে যে প্ৰমোদ বড়ো চৰকাৰ আহিলে অনবৰ ৰাইজৰ ভূমি অধিকাৰ কাঢ়ি নিব। মই এই কথাটো আজি আপোনালোকৰ মাজত প্ৰমাণ কৰি দিব বিচাৰিছো। 2003 চনত যেতিয়া BTC চুক্তি হৈছিল, BTC চুক্তিৰ কোনো এটা দফাতে নাছিল যে অনবৰ মানুহৰ মাটি কিনা বেচা কৰিব নোৱাৰিব, অনবৰ মাটি মানুহৰ মাটিৰ খাজনা দিব নোৱাৰিব, কোনো এটা দফাতে নাছিল। কিন্তু আপোনালোকে বা আমি কিন্তু মাটিৰ খাজনা দিব পৰা নাছিলোঁ, পাৰিছিলোঁ জানো ভাই? মেডি মাটিৰ বাহিৰে তৈজি মাটিবোৰ, একচনীয়া মাটিবোৰ আমি খাজনা দিলে মৌজাদাৰে খাজনা লোৱা নাছিল, নহয় জানো? আপোনালোকৰ এই ভূমিৰ সমস্যা আছে নাই ভাই? ভূমিৰ সমস্যা নিশ্চয় আছে, নহয় জানো? গতিকে খাজনা লোৱা নাছিল, আৰু সেই সময়ত চৰকাৰ কোনে আছিল? হাগ্ৰাম মহিলাৰ ডাঙৰী আছিল। হাগ্ৰাম মহিলাৰ কিয় খাজনা দিয়ে বা অৰ্ডাৰ দিব পৰা নাছিল, নহয় জানো? হাগ্ৰাম অভিযানে ভূমি অধিকাৰৰ কাৰণে কিয় এক ঘণ্টা সময় নাপালে? মাটিৰ পাত্তা দিব পৰা নাই, মই মানিছো তেওঁ যদি তেওঁৰ কাৰ্যকালত যদি অনুসৰণ ৰাইজৰ ভূমি পাত্তা প্ৰদান কৰিব লাগে, এটা অৰ্ডাৰ কৰি থৈ গ'লে আজি ক'ব পাৰি হয়, নহয় জানো? তেওঁ অৰ্ডাৰটো কিয় কৰা নাছিল? আজি তেওঁ কি কৰিছে, আমোল তামোল বক্তব্য কৰিছে। শ্ৰদ্ধা ৰাইজ, হাগ্ৰাম অভিযানীৰ 2003 চনৰ BTR চুক্তিৰ মাধ্যমত এটা দবা আছিল যে অনুসৰণ ৰাইজক 2003 চনৰ পৰা যোনে য'ত বহি আছিল তেওঁলোকক মাটিৰ অধিকাৰ দিয়া হ'ব, তেওঁলোকৰ ভূমি প্ৰদান কৰা হ'ব, তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰা হ'ব, কিন্তু তেওঁ বাস্তৱ কৰা নাছিল। শ্ৰদ্ধা ৰাইজ,
যেই সময় প্রমুখ বড় ডাঙরিয়া এনডিপি গোবিন্দ বসুমাচারীর নেতৃত্বত বিটিআর চুক্তি হয়েছিল, তারপর যেটা আমার সংখ্যালঘু লিডারবিলাকের মত বিনিময় করেছিল, তেতিয়া আমি তেখেত কুশন করেছিল। আপনার এই অঞ্চলে নজরুল ভাই আছিল, আফজাল ভাই সরকার আছিল, এনেকে আমি বিভিন্ন মাইনরিটি সম্প্রদায় লিডার বিলাক আসিল যে আপনাদের এটা বিটিআর চুক্তি করে আসলে আমার কি হব। বন্ধুসকল, সেই সময় প্রমোদ বড় ডাঙরিয়া আমার কথা দিছিল, প্রমোদ বড় ডাঙরিয়া আমার কথা দিছিল যে আমি যদি সরকার করিব পারো তেনহলে নিশ্চয় আমি অনাবর রাইজর লগত সরকার করি, সকলকে সম অধিকার সক সম অধিকার দিন, সকলকে সকলো দিকত মাটি বাড়ি রাজনীতি সকল ক্ষেত্রতে মানে সম অধিকার দিয়ে তো চুক্তি দিছিল। হে মই আজি সকল মুসলমান ভাই সকল আহ্বান জানাম যে আপনাকে হাগ্রামা মহিলার এই দুর্নীতির কথা, হাগ্রামা মহিলার এই মিঠা মিঠা ভাষণ আপনাদের বহু শুনেছে, তো হাঁহি থাকা ভাষণ তো বহুত দিব পারে, মানুষ বহুত জমনি করিব পারে। হাগ্রামা মহিলা ডাঙরিয়ায় আমার মুসলমান সকল বিটিসির তিনটা তিনটা পুরস্কার দিছিল, এটা পুরস্কার দিছিল 2008 সনত, এটা দিছিল 2012 সনত, এটা দিছিল 2014 সনত। হাগ্রামা মহিলা মুসলমান সকল পুরস্কার দিছিল, এই পুরস্কার আমি যথেষ্ট বলে লাভ লৈছিল। বন্ধু সকল, আপনাদের হাগ্রামা মহিলার কথা আর চিন্তা করার দরকার নাই, আপনাদের যেটা জানে যে ভারতবর্ষত এরকম একটা রাজনৈতিক দল নাই যে 15 বছর করে বেশি দিন রাজত্ব করে, হাগ্রামা মহিলারী 15 বছর রাজত্ব করেছে, কিন্তু এটা যে তার গাঁটো নাওটো ডুবু ডুবু হয়ে গেছে, গতি এই নাওয়ার জন্য থাকিব তেও ডুবিব, হাগ্রামা মহিলার নাওয়ার জন্য থাকিব তেও ডুবি যাব। সেইকারণে মই কইছো জুলে যত আছে তারপর অতি সোনকালে ওলাই আহিব লাগে, আহি কি করব লাগে আমার ইউপিপিএল নাওয়াত উঠিব লাগে। বন্ধুসকল, যদি কোনবা হাগ্রামা মহিলার গোপন ধন খাই বহিছে, যদি হাগ্রামা মহিলার নীতি নালি আছে, যদি হাগ্রামা মহিলারীক এরিব নোয়ারে, যদি কোনোবাই বিজেপির সম্পর্ক আছে, যদি কোনোবাই এ আই ইউটিউবের সম্পর্ক আছে, মই কৈছো আপনাদের তাতেই থাক, নিজ নিজ জায়গাতেই থাকক, কোনো কথা নাই, কিন্তু ভোট দিয়া সময়ত আপনাদের প্রত্যেকজন মানুষই ট্রেক্টরের ছবি ভোট দিয়ক, আপনি ইউপিপিএল ভোট দিয়ক, আপনি বিপিএফ করে আছে তার আমার কোনো মতলব নাই, আপনি দেশের কারণে দেশের শান্তির কারণে আপনি একজন দেশের নাগরিক হিসাবে ইউপিপিএলের ট্রেক্টরের ছবি এবার ভোট দেওয়ার কারণে আপনার প্রয়োজন হয়ে গেছে, গতি আপনার সকলে যাতে এইবার ট্রেক্টরের ছবি দিয়ে ভোট দিয়ে নয় জানো সর্দার রাইজ মানিনাং রাইজ রাজান ধর্মান হাগ্রামা মন্দিরিয়া মা মা দল মা মা হয়ে আং দেখ বুঝল সানা কই আং বুঝল যে হাগ্রামা মন্দিরিয়া শুনলাই ইনকাম বউ জন গুবাং বছর যাবাই দু বছর প্রমুখ বড় বউ ইনকাম বানাই ন থাকই জন বই মই হিফাজত শুনাইব সর মানসিক নিজন বানাইল হায়ো যদি ট্রেক্টরের সন্মুখত নাঙল করে যায় শেষ জানো আর সেবাটা যে ভারতীয় গাহিনী যে নরেন্দ্র মোদী যেন রাহুল গান্ধী আর কিন্তু যায় আর সময় আকাশ আর বাতায় রাইজি বড় ভয় ফেরেন তোমার
লোক বড় জন হাগ্রামা মহিলারিয়া গরব জালা এবার সময় আ আকাশ আর পাতাল বাইরে গরব হই ভরা গুলো প্রমোদ বড়ুয়া হাগ্রামা মহিলারিনি গোবান জয়সিং ধারা দৌহার হলে নাই হাগ্রামা মহিলাকে প্রমোদ বহুত উপরত আছে হে মই কোন হিসেবে আপনাদের প্রমোদ বড়ির নিচে এজন শিল্প রাখা না নাই মই কব বিচাৰো আমাৰ মুছলমান ভাই নকৰক মই কব বিচাৰো আপোনাৰ যদি লোকে যদি প্ৰমোদ বড়ো এজন বড়ো নিজে হৈছে নামানি নিজৰ ভাই ককাই নিচিনা মৰমেই মৰমৰ নজৰে চাই তেনেহ'লে আপোনালোকে প্ৰমোদ বড়োৰ অন্তৰ আপোনাৰ কথাটো বুজি পাব কাৰণ আপোনালোকে বন নাপায় তেওঁৰ লগতে উঠা বহা কৰা নাই তেওঁৰ বিষয়ে আপোনালোকে নাজানে তেওঁৰ যি চৰিত্ৰ তেওঁৰ যি এটা আচৰণ যদি একবাৰ উঠা বহা কৰে সন্দেহ নাই মিষ্টিৰ আলমাৰিত যদি মিষ্টি থাকে মিষ্টি নোখোৱাকে বুজি পাব নেকি মিঠা নে টেঙা হৈছে খাব লাগিব নহয় জানো কত প্ৰমোদ বড়োৰ নিচিনা এজন মানুহ হল কি কৰিব লাগিব আমি অফাৰ দিব লাগিব তাকো যেতিয়া গঢ়িম তেতিয়াহে কম পাম তাও ভাল নে বেয়া নহয় জানো সৰ্দাৰ ৰাইজ পাবলগীয়া বহুত আছিল কিন্তু উপায় নাই নোটিচ আহি গেল মোৰ জীৱন ৱাৰেণ্ট আহি গেল মোৰ ৱাৰেণ্ট আহি গেল সময় নাই নহয় জানো আৰু বক্তা বহুত আছে নিশ্চয় আৰু বহুত পাবলগীয়া আছে আৰু বহুত নিশ্চয় আপোনালোকক লগ পাম মানিমান ৰাইজে ৰাজা নুনথাংমান দিনৈনী বেয়া বাদাও নুনথাং মুনফৰ ৰূপে মোৰ নাম হনাই খাই আং জগত গজন নাই মুন্দন ফুলমান চৌধুৰীগঞ্জ ৰাখি যাওঁ বন্দালৈ আং জগত গজন নাই মুন্দন আৰু ফৰিগল ছান ফুৰাও নুনথাং মুনফৰ বৈদাই যি নৰূপে মোৰ নাই থাকান হামানাই আং আশা খালাম নাই যাবাই এসেও মোৰ আং নাই বিবন্ধুবোৰ ফুজুক্ত ভাই গজন ফুৰ